বরষুণ। গুৱাহাটী মহানগৰীত এতিয়া মুখলধাৰ বৰষুণৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। গুৱাহাটীৰ ৰাজপথ এতিয়া একাঠু পানীত বুৰ গৈছে। আভিজাত্যৰ মহানগৰ এতিয়া আধা ঘণ্টাৰ বৰষুণতে বুৰিছে। সকলো প্ৰান্ততে এতিয়া গুৱাহাটী মহানগৰত কেৱল পানী। পানীৰ বাবে এতিয়া তীব্ৰ যানজঁট অচলাৱস্থাৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰত। সমগ্ৰ ৰাজ্যৰে এতিয়া ৰেড এলাৰ্ট জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। ৰেড এলাৰ্ট জাৰি কৰাৰ পিছত এতিয়া ৰাজ্যজুৰি মুখলধাৰ বৰষুণ, মহানগৰীতো মুখলধাৰ বৰষুণ, ধাৰাসাৰ বৰষুণৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। বাট পথ সকলো এতিয়া ঘূৰিছে কৃত্ৰিম বানত, কৃত্ৰিম বানত ডুব গৈছে বহু প্ৰান্ত। গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্ত ইতিমধ্যে কৃত্ৰিম বানত বুৰ যোৱাৰ খবৰ আহি পৰিছে। যোৰাবাট, চানবাৰী, পাঞ্জাবাৰী, ছয় মাইল বশিষ্ঠত এতিয়া একাঠু পৰ্যন্ত পানী। বিশেষকৈ যোৰাবাটত এতিয়া বিপদৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। 37তম ৰাষ্ট্ৰীয় ঘাইপথৰ অহা যোৱা কৰা বাহন। ৰুক্মিণী গাঁৱতো বুৰ গৈছে বহু বাট পথ। ৰাজ্যৰ অন্যান্য প্ৰান্ততো এতিয়া প্ৰচণ্ড বৰষুণ। সমগ্ৰ ৰাজ্যতে এতিয়া প্ৰচণ্ড বৰষুণ উফন্দি উঠিছে। ৰাজ্যৰ বহু নৈ উপনৈ বৰাক ব্ৰহ্মপুত্ৰকে ধৰি ৰাজ্যৰ প্ৰতিখন নৈ উপনৈ এতিয়া বিপদ সীমাৰ ওপৰে বৈছে জলস্তৰ। নামনি অসমতো জাৰি কৰা হৈছে ৰেড এলাৰ্ট। নামনি অসমৰ প্ৰতিখন জিলালৈ ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু তাৰপিছত এতিয়া দেখিবলৈ পোৱা গৈছে উজনি, নামনি, সামৰি প্ৰতিটো প্ৰান্ততে মুখলধাৰ বৰষুণ, হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। সমগ্ৰ ৰাজ্যতে এক ভয়াৱহ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী পিছতে এতিয়া মুখলধাৰ বৰষুণ, বিশেষকৈ গুৱাহাটী মহানগৰীত এতিয়া এই বৰষুণৰ বাবে অচলাৱস্থাৰ সৃষ্টি হৈছে। এই মুহূৰ্ততো যিহেতু বহু লোক কৰ্মস্থানত কৰ্মৰত হৈ আছে, আমাৰ দৰে বহু লোক এতিয়াও নিজৰ যি স্থান আছে, ঘৰ আছে, সকলো ঘৰলৈ যাবলৈ সক্ষম হোৱা নাই। গতিকে এনে অৱস্থাটো এতিয়া প্ৰচণ্ড বৰষুণৰ বাবে গুৱাহাটীৰ কেইবাটাও প্ৰান্ত বুৰ গৈছে। এতিয়া পানীত একাঠু পৰ্যন্ত পানী গুৱাহাটীৰ ৰাজপথসমূহত, প্ৰতিটো প্ৰান্ততে। ৰুক্মিণী গাঁৱত এতিয়া প্ৰতিটো পথ উপপথতে সোমাইছে পানী, পানী সোমাইছে ঘৰৰ ভিতৰতো। এনে অৱস্থা সৃষ্টি হৈছে গুৱাহাটী মহানগৰ, আভিজাত্যৰ গুৱাহাটী মহানগৰ স্মাৰ্ট চিটিত এতিয়া এই অৱস্থাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে নৈ উপনৈসমূহ এতিয়া ফেনে ফুটুকাৰে উফন্দি উঠিছে। বিপদ সীমাৰ ওপৰেৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি প্ৰতিখন নৈ উপনৈ জলস্তৰ। আৰু শেহতীয়াকৈ যিহেতু ৰাজ্যত এই যি ধাৰাসাৰ বৰষুণ, মুখলধাৰ বৰষুণৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হোৱাত জলবিদ্যুৎ প্ৰকল্পসমূহৰ বান্ধ খুলি দিছে। আৰু এই বান্ধ খুলি দিয়াৰ লগে লগে নৈপৰীয়া অঞ্চলসমূহলৈ আচলতে সাৱটি নমাই আহিছে। আৰু শেহতীয়াকৈ ব্ৰহ্মপুত্ৰৰ পানীয়ে বিস্তৰ ক্ষতি সাধন কৰিছে মাজুলীকে ধৰি কেইবাটাও প্ৰান্তত। আৰু এই ধাৰাসাৰ বৰষুণৰ পিছতে এতিয়া ৰাজ্যত পুনৰ বানৰ বিভীষিকা অধিক ভয়াৱহ হোৱাৰ আশংকা কৰা হৈছে। সমগ্ৰ ৰাজ্যতে এতিয়া মুখলধাৰ বৰষুণ, নিশাৰ ভাগত নিশাৰ প্ৰচণ্ড বৰষুণ। বিশেষকৈ নামনি অসমবাসীক যিহেতু ৰেড এলাৰ্ট জাৰি কৰিছিলে, প্ৰতিখন জিলালৈ ৰেড এলাৰ্ট জাৰি কৰিছিলে, অৰেঞ্জ এলাৰ্ট জাৰি কৰিছিলে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। নামনি অসমত যদি আজি পুনৰ এনেধৰণে নিশাটো উৰে নিশাটো যদি বৰষুণ দিয়ে, তেনেহ'লে কিন্তু নামনি অসম আচলতে পুৱাৰ ভাগলৈ বুৰি যাব। আৰু ভূটানে যদি এনেধৰণে ধাৰাসাৰ বৰষুণ দি থাকে, তেনেহ'লে কিন্তু ভূটানেও পানী এৰি দিয়াৰ আশংকা কৰা হৈছে। আৰু যদিহে ধাৰাসাৰ বৰষুণৰ বাবে এনেধৰণে অধিক পানী হয় বা ভূটানেও যদি পানী এৰি দিয়ে, নামনি অসমবাসীৰ বাবে কিন্তু বিপদ নিশ্চিত। জলপ্ৰলয়ৰ সৃষ্টি হোৱাৰ আশংকা কৰা হৈছে এক প্ৰকাৰ নামনি অসমত। আৰু পুনৰ এবাৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰেড এলাৰ্ট জাৰি কৰাৰ পিছতে দেখিবলৈ পোৱা গৈছে ৰাজ্যজুৰি প্ৰচণ্ড বৰষুণ। গুৱাহাটী মহানগৰীতো আমি দৃশ্যাংশ দেখুৱাই আছোঁ যে অচলাৱস্থাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এতিয়া ঠায়ে ঠায়ে তীব্ৰ যানজঁটৰ সমান্তৰালভাৱে মুখলধাৰ বৰষুণৰ বাবে গুৱাহাটীৰ আভিজাত্য এতিয়া বুৰা পৰিলক্ষিত হৈছে। আধা ঘণ্টাতে আচলতে গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্ততে পানী, চাংমাৰী, পাঞ্জাবাৰীৰ পৰা আৰম্ভ কৰি প্ৰতিটো প্ৰান্ততে পানী, হাতীগাঁও খিজুবাৰীটো পানী, ৰুক্মিণী গাঁৱৰ যি পথ আছে পথ উপপথ প্ৰতিটো প্ৰান্ততে এতিয়া পানী, ধাৰাসাৰ বৰষুণ, বৰষুণৰ লগতে বতাহো আহিছে কিছু আৰু যথেষ্ট ক্ষতি সাধন হোৱাৰ আশংকা প্ৰকাশ কৰিছে এজন দৰ্শকে। কমেণ্ট কৰিছে বৰপেটাতো এতিয়া বৰষুণ দি আছে বুলি মন্তব্য কৰিছে। ছাতিকুল হুছেইনে মন্তব্য কৰিছে মকুৰ যোগীপাৰাতো এতিয়া বৰষুণ হৈ আছে বুলি মন্তব্য কৰিছে। ইকবাল চুতীয়া মন্তব্য কৰিছে বানপানী সমস্যা এতিয়া যথেষ্ট ভয়াৱহ হোৱাৰ আশংকা, অধিক কিন্তু পৰিস্থিতি ভয়াৱহ হোৱাৰ আশংকা কৰা হৈছে। 7 তাৰিখ পৰ্যন্ত যদি পুনৰ এনেধৰণে ধাৰাসাৰ বৰষুণ দি থাকে, তেনেহ'লে কিন্তু ৰাজ্যত বান বিভীষিকা অধিক ভয়ংকৰ হৈ পৰিব। ইতিমধ্যে যথেষ্ট ক্ষতি সাধন কৰিছে সমগ্ৰ ৰাজ্যৰ। গতিকে এনে অৱস্থাত পুনৰ যদি এনেধৰণে মুখলধাৰ বৰষুণ দিয়ে, কিন্তু বান পৰিস্থিতি অধিক শোচনীয় হৈ পৰিব। দিগম্বৰ ৰসগুলীয়ে মন্তব্য কৰিছে বৰপেটাতো এতিয়া মুখলধাৰ বৰষুণ বুলি মন্তব্য কৰিছে। নাছাৰ আহমেদে মন্তব্য কৰিছে গোৱালপাৰাতো এতিয়া পূৰা বৰষুণ হৈছে বুলি মন্তব্য কৰিছে। সুহানা আহমেদে মন্তব্য কৰিছে ধুবুৰীটো এতিয়া মুখলধাৰ বৰষুণ।
মাধব মইনাই মন্তব্য করেছে লক্ষিমপুর এতিয়ালৈকে দিয়া নাই, কিন্তু লক্ষিমপুরত আসলে বরষুণক লো সতর্কতা বাণী জারি করেছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্রৰ তরফের কৌস্তুভ দেৱী বৈয়াই মন্তব্য করেছে বরপেটত এটা ধারাষার বরষুণ সমগ্র রাজ্যতে এটা ধারাষার বরষুণ উজনি নামনি সামরি সমগ্র রাজ্যতে এটা মুখলধার বরষুণ বরষুণের এটা কৃত্রিম বানপানীর সমস্যা নগরাঞ্চল সমূহ আর সমান্তরভাবে নৈপরিয়া অঞ্চল সমূহ এটা অধিক বিপদের সম্মুখীন হওয়ার আশঙ্কা প্রকাশ করা হয়েছে। আর ইতিমধ্যে নৈপরিয়া প্রতিগী রাইজ সজাগ করে কোয়া হয়েছে মধ্যবাসীর কপিলি নৈ যে ভয়াবহ রূপ ধারণ করেছে কপিলি নৈপরিয়া প্রতিগী লোককে আসলে মধ্যবাসী সাবধানী থাকবে সতর্কতা বাণী প্রেরণ করেছিলেন। আর শেষতকৈ এই নামনি সতর্কতা বাণী জারি করা হয়েছিল আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের পর রেড এলার্ট জারি করে। আর উজ্জ্বলিত ঠিক কেনেদরে আজি নিশাটো মুখলধার বরষুণ হব আর এই মুখলধার বরষুণের আসলে কৃত্রিম বানর সমস্যা কিন্তু অধিক ভয়াবহ হওয়ার আশঙ্কা প্রকাশ করেছে। আর এখানে বরাক ব্রহ্মপুত্রকে ধরে রাজ্যের প্রতিখন নদী উপনদী ফেনে ফুটুকারে উফন্দি উঠিছে, বিপদ সীমার উপরে অতিক্রম করেছে ব্রহ্মপুত্রকে ধরে প্রতিখন নদীর জলপৃষ্ঠ। গতি এনে অবস্থাত কিন্তু বান পরিস্থিতি অধিক ভয়াবহ হওয়ার সম্ভাবনা। ইফালে রাজ্যত আজি বিগত দশটা দিনে অপরিবর্তিত রূপত আছে বান সমস্যা। ইতিমধ্যে মাজুলীত আজিকৈ মুখ্যমন্ত্রীগী উপস্থিত হয়েছিল, কিছু পরিমাণে পানির স্তর কমাত আসলে মুখ্যমন্ত্রীগী আশা করেছিল যে আগন্তুক তিন চারিদিন যদি বরষুণ নিদিয়ে তাহলে মশারি নির্মাণ করে পুনের নির্মাণ করে বান সমস্যার পর কিছু পরিমাণে হলেও মাজুলীবাসী সকাহ দিবল সচল হব বলে আশা করেছিল। কিন্তু এটা যেহেতু ধারাষার বরষুণ আছে এই বরষুণত কিন্তু মাজুলীবাসীর বাবে মশা ভগা মশারি যদি পানি সুমায় আরও অধিক কিন্তু বিপদের সম্মুখীন হওয়ার আশঙ্কা প্রকাশ করা হয়েছে। আর এই বরষুণের পাছতে এই যে বান সমস্যা বান সমস্যার বাবে আসলে জনতা জর্জরিত হবলগা হয়েছে আর এটা নিজের ঘর হেরাই আতঙ্কিত হবলগা হয়েছে। আর এই নৈপরিয়া রাইজ সমূহের সমান্তর বলে কিন্তু শহরাঞ্চলের লোক এটা সুখত দেখবলে পাওয়া নাই। গুৱাহাটী মহানগরবাসী বিশেষকৈ এই কৃত্রিম বানপানীর সমস্যাত বছর বছর ধরে ভুগি আহিছে। কৃত্রিম বান সমস্যার পর গুৱাহাটী মহানগরী দূর করতে সক্ষম হওয়া নাই কোনো এখন সরকারে বা কোনো সংশ্লিষ্ট বিভাগে। তেনে অবস্থাত এইবার যে মুখলধার বরষুণ বিশেষকৈ এটা একঘণ্টা ধরে গুৱাহাটী মহানগরীর যে ধারাষার বরষুণ দিয়েছে এটা প্রান্তে প্রান্তে কৃত্রিম বানপানী একাফু পানি এটা গুৱাহাটীর কেবাটাও রাজপথ সাতত্রিশতম রাজপথটি এটা বাহন চলাচলের কারণে বিপদের সম্মুখীন হব লাগবে। কিন্তু জোড়াবতত এটা এবুকু পর্যন্ত পানি জোড়াবতত এজাক বরষুণতে আসলে জোড়াপাত ঘুরে উতলা গাড়ির দরে বাহনসমূহ উপনি যাওয়া পরিলক্ষিত হয়। কিমান বাহন পানির মাজত বিকল হওয়ার দৃশ্য দেখবলে পাবছে। কেবাটাও পানির বাবে আসলে কৃত্রিম বানপানীর বাবে ভয়ঙ্কর ঘটনাও সংঘটিত হয়েছে মহানগরীর জোড়াবাতত। আর এইবার গুৱাহাটী মহানগরীতে এক ঘন্টা ধরে যে বরষুণ দিছে তেনেহলে কিন্তু উজনি নামনির যে আসলে যাতায়াত ব্যবস্থা আছে সেই যাতায়াত ব্যবস্থাটো নিযুক্তি ঘটিব। আর সমান্তরভাবে অন্য যেসব ব্যক্তিগত বাহন হোক বা ব্যবসায়িক বাহন অহা যাওয়া করে থাকে সকল বাহনে কিন্তু বিপদের সম্মুখীন হব লাগবে। গতি গুৱাহাটীলৈ অহা প্রতিগী লোক এটা সাবধান হোক উজনির পর যদি গুৱাহাটীলৈ আহি আছে যোড়াবাটত কিন্তু যথেষ্ট সমস্যার সম্মুখীন হওয়ার আশঙ্কা বিশেষকৈ নেড়ানেপেড়া বরষুণের বাবে। রাজ্যজুড়ি এটা মুখলধার বরষুণক লো সতর্কতা বাণী জারি করার পিছতে দেখবলে পাওয়া গেছে সমগ্র রাজ্যতে মুখলধার বরষুণ হাহাকার অবস্থার সৃষ্টি হয়েছে। আর এই বরষুণের বাবে আসলে বান পরিস্থিতি অধিক ভয়াবহ হওয়ার আশঙ্কা করা হয়েছে। পরাগ হাজরিকায় মন্তব্য করেছে যোড়াপত এটা তিন তিনটা বরষুণ দিয়ে আছে যদিও মাঝে মাঝে এড়িছে বলে জানিবলৈ দিয়া দিছে। ফরিদুল ইসলাম নামৰ এগৰাকী দৰ্শকে মন্তব্য করেছে লক্ষিমপুৰৰ পৰা ছাই আছে লক্ষিমপুৰ এতিয়া বরষুণ নাই বুলি মন্তব্য করেছে।